এতিয়া মই ৰৈ আছো এখন হোটেল মিলিজুলি হোটেল আৰু মিলিজুলি হোটেল একদম মেডিকেলৰ ওচৰতে আৰু বহুত ফেমাস আৰু ইয়াত মানে 5 টকাত চাহ পাব 5 টকাত সিংৰা পাব আপালে দাদাই চাহ খাই আছে 5 টকাত চাহ পাইছে ন 5 টকাত চাহ আৰু পছৰি 5 টকাত সিংৰা পোৱা দেখিলে কিমান মানে আৰু এফালে মিঠাই বিলাক সব মিঠাই বিলাক ইমান দামি দামি নহয় 10 টকীয়া মিঠাই আছে 15 টকীয়া আছে আৰু এফালে সব মেনুখন সব চলা বটৰা 40 টকা ডাঙৰ ডাঙৰ ৰেষ্টুৰেণ্ট গলে আপুনি 80 টকা দি ভৰিব লাগিব তাৰ টেষ্টিটো ইয়াতে পাই যাব আপুনি এবিলাক সব আৰু এখন আছে একেবাৰে আমাৰ যোৰহাট মেডিকেল কলেজৰ একেবাৰে কাষতে লাগি আছে আৰু এফালে সব এইবিলাক সব সিংৰা পুৰা গৰম গৰম সিংৰা বনাই থৈছে এইফালে মিঠাই এইজন মালিক কিমান বছৰ হ'ল কিমান বছৰ হ'ল হোটেল চাৰি বছৰ হোটেল দি আছে ইয়াত আছে 5 টকাৰ ইমান কম দামত স্পেচিয়েল চাহ ক'ত পাব সিংৰাবিলাকো একদম ফ্ৰেছ ফ্ৰেছ গৰম গৰম আনি ভৰাই থৈ দিয়ে আৰু জেলেপি আছে জেলেপিও 5 টকা এইবিলাক চাওক জেলেপি 5 টকা কচৰি 5 টকা সিংৰা 5 টকা বুনিয়া লাডু এইবিলাক 10 টকা না 5 টকা সব এইটো 10 টকা এইটো 10 টকা 10 টকা মিঠাই মিঠাইটোতো 10 টকা ল'বই লাগিব আৰু এইফালে আছে মিঠাই ভাল ভাল মিঠাই আৰু আপোনালোকে আহিব একেবাৰে মেডিকেল কলেজৰ মেডিকেল কলেজ আহিলে ইয়াতে ভালকৈ একাপ চাহ খাই ল'ব ঠিকে আছে বাকী বঢ়িয়া নামটো কি আছিলে আপোনাৰ অঁ যেতিয়া মই প্ৰথম যোৰহাট মেডিকেলত জইন কৰিব আহিছিলোঁ মই আগততো ডিব্ৰুগড় মেডিকেলত আছিলোঁ তাৰপৰা জইন কৰি আহি জইন কৰিব অহা দিনাই প্ৰথম ইয়াতে চাহ খাইছিলোঁ মই চাহ খাই আৰু চলা বটৰা খাইছিলোঁ মনত নাই চাগে মনত আছে মই কৈছিলোঁ তেতিয়াই মই ইয়াতে আজিৰ পৰা খাম বোলো আৰু বহুত ভিৰ হৈ থাকে এতিয়াতো খালী আছে আজি কাৰণ ডিউটি নাই বন্ধ জন্মাষ্টমী কাৰণে বন্ধ কিন্তু এনেই আহিলে আপুনি এইবিলাকত বহি নাপায় থিয় হৈ খাব লাগিব পূৰা ছিট ভৰ্তি হৈ থাকে হয় নাই দাদা চাহ ভাল দিয়ে আৰু মানে কম দামত আৰু ভাল লাগে আৰু খাই সকলো মানুহে খাব পাৰে মানে ইয়াত ঠিক আছে দাদাই চব্জি অলপ লৈ ল'লে আৰু আমি লাল চাহ একাপ খাম বুলি ক'লোঁ লাল চাহ একাপ খাই লওঁ 5 টকাতে লাল চাহ পাই যাম গাখীৰ চাহো পাব আৰু লাল চাহো পাব 5 টকাত তো আমি খাই লওঁ অলপ আৰু আপোনালোকে আহিব কেতিয়াবা ইয়ালৈ আৰু ইয়াৰ লাল চাহ আৰু ৰসগোল্লা খাইছোঁ ৰসগোল্লা লাল চাহ দাদাই মই একাপ একাপ লৈ ল'লোঁ এইখন মেডিকেল কলেজ আৰু এইখন মিলিজুলি ৰেষ্টুৰেণ্ট